ভ্যাকচিন সার্টিফিকেটত যদি কিবা শুধৰণি কৰিবলগীয়া আছে যেনে নাম বয়স ফটো আইডি জেন্ডাৰ তেনেহলে এই ভিডিওটো সম্পূৰ্ণ চাওক স্টেপ বাই স্টেপ এই ভিডিওটোত মই জনাম প্ৰথমতে যিকোনো এটা ব্ৰাউজাৰত টাইপ কৰক umong.com আৰু সাৰ্চ কৰি দিয়ক এতিয়া ইয়াত চাওক umong ওৱান এপ্লিকেশন মেনি গভৰ্নমেণ্ট সাৰ্ভিস ইয়াত ক্লিক কৰক তাৰ পাছত লগইন ৰেজিষ্টাৰত ক্লিক কৰক ইয়াত ক্লিক কৰি লগইন বা ৰেজিষ্টাৰ কৰিব পাৰিব ক্লিক কৰক যদি ৰেজিষ্টাৰ কৰা আছিল তেনেহলে ইয়াত মোবাইল নম্বৰ ইয়াত এমপিন ইয়াত ক্যাপচা ফিল কৰি লগইন কৰি ল'ব পাৰিব বা লগইন উইথ ওটিপি কৰিব পাৰিব আৰু যদি উমং এপ্লিকেশনত ৰেজিষ্টাৰ কৰা নাছিল তেনেহলে অলপ স্ক্ৰল ডাউন কৰক ইয়াত চাওক নিউ ইউজাৰ ক্ৰিয়েট একাউণ্ট ইয়াত ক্লিক কৰি এটা একাউণ্ট ক্ৰিয়েট কৰি লওক এই এপত বহুত গভৰ্নমেণ্ট সাৰ্ভিস আছে যিকোনো সাৰ্ভিস নিজে ল'ব পাৰিব বা আনকো দিব পাৰিব ক্লিক কৰক এতিয়া নিজৰ মোবাইল নম্বৰ ইয়াত দি গেট ওটিপিত ক্লিক কৰক তেতিয়া আপোনাৰ মোবাইল নম্বৰত এটা ওটিপি সেন্ড হ'ব সেই ওটিপি ইয়াত এন্টাৰ কৰিব তাৰ পাছত ক্যাপচা ফিল কৰি টাৰ্মছ এণ্ড কণ্ডিশ্যন একসেপ্ট কৰি সাবমিট কৰিব লগে লগে আপোনাৰ একাউণ্টটো ক্ৰিয়েট হৈ যাব ইয়াত এটা এমপিন ক্ৰিয়েট কৰি লওক যিকোনো চাৰিটা সংখ্যা এন্টাৰ কৰক ইয়াত আকৌ 4 ডিজিট এমপিন এন্টাৰ কৰক কনফাৰ্ম কৰিবলৈ তাৰ পাছত নেক্সট কৰি সাবমিট কৰিব ইয়াত ক্লিক কৰি নিজৰ প্ৰফাইল আপডেট কৰিব পাৰিব এতিয়া আপুনি উমং এপ্লিকেশনত সাকসেসফুলি একাউণ্ট ক্ৰিয়েট কৰি ল'লে ইয়াত বহুত গভৰ্নমেণ্ট সাৰ্ভিস আছে যিকোনো সাৰ্ভিস আপুনি ঘৰত বহি আনক দিব পাৰিব বা নিজে ল'ব পাৰিব যেনে আধাৰ ডাউনলোড বিল পে জিএসটি পিএফ ফাণ্ডৰ কাম কৰিব পাৰিব এই এপৰ প্ৰতিটো কামৰ বিষয়ে নেক্সট ভিডিঅ'ত মই জনাম আজি মাত্ৰ ভ্যাকচিন সাৰ্টিফিকেটত কেনেকৈ নিজৰ নাম বয়স লিংগ পৰিচয় পত্ৰ শুধৰণি কৰিব পাৰি তাৰ বিষয়ে জানিম প্ৰথমতে ইয়াত চেক কৰি লওক কোৱিন আইকন আছে নেকি যদি নাই তেনেহলে সাৰ্চ বাৰত টাইপ কৰক কোৱিন আৰু সাৰ্চ কৰি দিয়ক লগে লগে আইকনটো দেখা পাব ইয়াত ক্লিক কৰক ইয়াত চক কেইবাটাও অপশন আছে যেনে ইয়াত ক্লিক কৰি ভ্যাকচিন সাৰ্টিফিকেট ডাউনলোড কৰিব পাৰিব তেনেকৈ আপুনি যিটো সাৰ্ভিস ল'ব বিচাৰে তাত ক্লিক কৰিব এতিয়া আমি ভ্যাকচিন সাৰ্টিফিকেটত নাম শুধৰণি কৰিম সাৰ্টিফিকেট কাৰেকশ্যন ইয়াত ক্লিক কৰক ভিজিট সাৰ্ভিস ইয়াত ক্লিক কৰক এতিয়া ইয়াত আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰ মানে ভ্যাকচিন লওঁতে যিটো মোবাইল নম্বৰ দিছিলে সেই মোবাইল নম্বৰটো ইয়াত দি সাবমিট কৰি দিব তেতিয়া আপোনাৰ ৰেজিষ্টাৰ মোবাইল নম্বৰত এটা ওটিপি আহিব সেই ওটিপি ইয়াত দি ভেৰিফাই ওটিপি কৰিব তাৰ পাছত ইয়াত চক নাম বয়স লিংগ পৰিচয় পত্ৰ যিটো শুধৰণি কৰিব বিচাৰে সেই অপশনটোত ক্লিক কৰিব মই নাম শুধৰণি কৰিম সেয়ে ইয়াত ক্লিক কৰিছোঁ নামত অলপ ভুল আছিলে এতিয়া ঠিক ঠাক হৈ গ'ল সাবমিট কৰি কন্টিনিউ কৰিছোঁ এতিয়া ক্লোজ কৰি দিয়ক ক্লোজ কৰাৰ লগে লগে শুধৰণি হৈ যাব তাৰ পাছত আপুনি সাৰ্টিফিকেটটো ডাউনলোড কৰি ল'ব পাৰিব সো আই হোপ ভিডিওটো আপোনাৰ পছন্দ হৈছে সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ধন্যবাদ